কৰবী ডেকা হাজৰিকাৰ কবিতা চুলি নাবান্ধিবা যাজ্ঞসেনী। চুলি নাবান্ধিবা যাজ্ঞসেনী, কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰেই ছায়াত ঢাক খাই যাওঁ জোন তৰা আৰু বেলি। চুলি নাবান্ধিবা যাজ্ঞসেনী, অগ্নিসম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ্থী। অগ্নিকণিকা বৰশী সৰক দুটি নয়নৰ নীল। মুক্ত কেশেৰে পাছত বান্ধিবা কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী, ৰুক্ষ কেশত তেজ সানি ল'বা এইটো তোমাৰ পণ। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হ'বও পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ। পঞ্চপতিৰ অনাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন পাৰ্থৰো আজি বিহন্ন লাভে। বীৰ বিকুদয় ভোগত মগ্ন, মাতৃতনয় নামেই নলবা। কুমলীয়া দেহী তেজৰ কথাত হয়তো খাইছে ভয়। যাজ্ঞসেনী সহায় নালাগে কাৰো, চুলিৰ মেঘত ধুমুহা নামত মেঘ গৰ্জনত বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওঁ। আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তৃষ্ণা। দুঃশাসনৰ তেজ, বহুতো সহিলো দুখ অপমান। বহুতো দেখিলোঁ নীতিৰ কামত অত্যাচাৰৰ নীতি। এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি। কৌৰৱ সেনাৰ কিৰিলিৰ মাত এতিয়াও শুনি আছো। অন্ধ ৰজাৰ ৰাজহাউলিত মৰণ পাশা খেল। ভীৰু পুৰুষৰ পণ লৈ আমি বহুতো সহিলো ক্লেশ। এতিয়া তাকেই ঘূৰাই দিয়াৰ ক্ষণ। মুকলি চুলিত সোণিত সনাৰ ৰক্তিম আয়োজন। একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী।